অবিবাহিত মহিলাসকলে স্বামী ঘৰত নথকাৰ সুযোগ লৈ কি বিচাৰি ফুৰে গুগলত? আচলতে গুগলত কি আছে? কিয় বিবাহিত মহিলাসকলে অত্যাধিক সন্ধান কৰে গুগলত? জানিলে আচৰিত হ'ব আপুনিও। আপুনি জানেনে আমাৰ প্ৰতিটো সৰু ডাঙৰ প্ৰশ্নৰ উত্তৰ যদি কাৰোবাৰ হাতত আছে তেন্তে সেয়া হ'ল একমাত্ৰ গুগল। সকলোৱে নিজৰ সন্দেহ সমাধানৰ বাবে গুগলৰ সহায় লয়। শেহতীয়াকৈ কৰা এটা অধ্যয়নত দেখা গৈছে যে বিবাহিত মহিলাসকলে গুগলত কি বেছিকৈ সন্ধান কৰে। এই প্ৰশ্নৰ উত্তৰে মানুহক আচৰিত কৰি তুলিছে। বিবাহিত মহিলাসকলে গুগলত কি কি সন্ধান কৰে জানো আহক। বিবাহিত মহিলাসকলে গুগলত স্বামীৰ বিষয়ে এই কথা চৰ্চা কৰে। গুগলৰ তথ্য অনুসৰি বিবাহিত মহিলাসকলে স্বামীয়ে কি ভাল পায়, কি পচন্দ কৰে আৰু কি অপচন্দ কৰে সেই বিষয়ে কেনেকৈ জানিব পাৰি সেই বিষয়ে অত্যাধিক অনুসন্ধান কৰে। গুগলত এই প্ৰশ্নটো যথেষ্ট সঘনাই সোধা হৈছে, বিবাহিত মহিলাসকলে কেনেকৈ স্বামীৰ হৃদয় জয় কৰিব পাৰে, কেনেকৈ তেওঁলোকক সুখী কৰিব পাৰে। এটা আচৰিত প্ৰকাশ পোহৰলৈ আহিছে যে বিবাহিত মহিলাসকলে গুগলক সুধিছে যে কেনেকৈ তেওঁলোকৰ স্বামীক তেওঁলোকৰ মুঠিত ৰাখিব পাৰি, কেনেকৈ তেওঁলোকক জোৰোকা দাস বনাব পাৰি। পত্নীসকলে জানিব বিচাৰে যে তেওঁলোকে কেতিয়া পৰিয়ালৰ বৃদ্ধিৰ সিদ্ধান্ত ল'ব লাগে আৰু সন্তান জন্ম দিয়াৰ সঠিক সময় কি হ'ব পাৰে। এইবোৰ প্ৰশ্নও কৰে বিবাহিত মহিলাসকলে। আপোনালোকক যিবোৰ প্ৰশ্ন কৰাৰ কথা কোৱা হৈছে তাৰ বাহিৰেও এনে কিছুমান প্ৰশ্ন আছে যিবোৰ বিয়াৰ পিছত মহিলাসকলে গুগলক প্ৰশ্ন কৰে। নাৰীয়ে জানিব বিচাৰে যে বিয়াৰ পিছত নতুন পৰিয়ালত কেনে আচৰণ কৰিব লাগে, কেনেকৈ সেই পৰিয়ালটোৰ অংশ হ'ব পাৰে। একে সময়তে জানিব বিচাৰে যে তেওঁ পৰিয়ালৰ দায়িত্ব কেনেদৰে চোৱা চিতা কৰিব পাৰিব। বিয়াৰ পিছত কাম কৰা মহিলাসকলে গুগলক সুধিছে যে বিয়াৰ পিছত তেওঁলোকে কেনেকৈ নিজৰ সংসাৰ চলাব লাগে আৰু পৰিয়ালৰ সংসাৰ কেনেকৈ চম্ভালিব লাগে। এইসকল প্ৰশ্ন বিবাহিত মহিলাসকলে গুগলক সন্ধান কৰে।